নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, আজি মেট্ৰিক পৰীক্ষাৰ দ্বিতীয় দিন আছিলে আৰু মেট্ৰিক পৰীক্ষাৰ দ্বিতীয় দিনা প্ৰশ্ন কাকত ফাদিল হৈছে। হয়, আপুনি ঠিকেই শুনিছে, মেট্ৰিক পৰীক্ষাৰ দ্বিতীয় দিনা 9:15 অৰ্থাৎ আজি পুৱা 9:15 প্ৰশ্ন কাকত ফাদিল হৈছে। আৰু তাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশ, বাতিল কৰিব লাগে মেট্ৰিক পৰীক্ষা। সেবাৰ সচিবক মেট্ৰিক পৰীক্ষা বাতিল কৰিবলৈ নিৰ্দেশ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু এই বিষয়টোক লৈ সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ়, আপোনালোকে ভিডিঅ'টো একোলৈকে চাই থাকক। আৰু তাৰ আগতে আপোনালোক এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, আজিও ফাদিল হ'ল মেট্ৰিকৰ প্ৰশ্ন কাকত। আৰু তাৰ পিছতে মেট্ৰিক পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। HSLC পৰীক্ষা বাতিলৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। সেবাৰ সচিবক নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বনিৰগ্ৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ HSLC পৰীক্ষা বাতিলৰ নিৰ্দেশ। পৰৱৰ্তী সময়ত কেন্দ্ৰটোৰ পৰীক্ষাৰ্থীৰ বাবে অনুষ্ঠিত হ'ব বিশেষ পৰীক্ষা। অনিয়ম হোৱা সকলো কেন্দ্ৰৰ পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। আজি পুনৰ ভাইৰেল হৈছিল মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন কাকত। পৰীক্ষা আৰম্ভ হোৱাৰ কিছু সময়ৰ পাছতেই ভাইৰেল হৈছিল গণিতৰ প্ৰশ্ন কাকত। মোবাইলে মোবাইলে বিয়পি পৰিছিল মেট্ৰিকৰ গণিতৰ বেপাৰ। 9:20 পিছতে ভাইৰেল হৈছিল প্ৰশ্ন কাকত। আৰু তাৰ পিছতে যিটো কেন্দ্ৰৰ পৰা এই প্ৰশ্ন কাকত ভাইৰেল হৈছিল বা ফাদিল হৈছিল, সেই কেন্দ্ৰটোৰ পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। সমগ্ৰ ৰাজ্যতে নহয়, কেৱল এটা কেন্দ্ৰৰ বাবে প্ৰযোজ্য হ'ব এই নিয়ম। সেই কেন্দ্ৰটোত পৰৱৰ্তী সময়ত সেৱাই অনুষ্ঠিত কৰিব বিশেষ পৰীক্ষা।